নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাও ৰাজনীতিৰ খবৰ মহাসংগ্ৰাম আৰম্ভ হৈছে দুহেজাৰ চৌব্বিছৰ বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছতে থৰ্কাছুটি হেৰাইছে বিৰোধীৰ বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ পাছত ঘনে ঘনে স্থিতি সলনি হৈছে বিৰোধী শিবিৰৰ অতদিনেই ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈ নিৰ্বাচন খেলিব বুলি প্ৰচাৰ কৰি অহা বিৰোধীয়ে কিয় নিশাটোৰ ভিতৰতে সলাইছে সুৰ শেহতীয়াকৈ ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যো যা কৰা বুলি চৰ্চা গৰম হৈ উঠিছে ইপিনে লখিমপুৰত পুনৰ প্ৰধান বৰুৱাক প্ৰাৰ্থিত্ব দিয়াত উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতা কৰ্মীসকল এঘাৰটাকৈ সমষ্টিত বিজেপিয়ে প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰিলে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিলে প্ৰকাশ কৰিলে কিন্তু এতিয়াও কংগ্ৰেছে প্ৰাৰ্থী চূড়ান্ত কৰিব পৰা নাই বিৰোধী ঐক্য মঞ্চৰ মাজত আসনৰ বুজাবুজি এতিয়াও চূড়ান্ত হৈ উঠা নাই তাৰ সমান্তৰালকৈ আমি জনাই আহিছোঁ ডিব্ৰুগড় সমষ্টি যি ডিব্ৰুগড় সমষ্টিত চৰ্চা চলি আছিল লুৰিণজ্যোতি গগৈক লৈ শেহতীয়াকৈ সৰ্বানন্দ সোণোৱাল বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল চূড়ান্ত হোৱাৰ পাছতে এতিয়া সমীকৰণত আউল লাগিছে এতিয়া ডিব্ৰুগড় এৰি লখিমপুৰলৈ যাব নেকি লুৰিণজ্যোতি গগৈ ইয়াৰ মাজতে আম আদমী পাৰ্টীৰ নেতা মনোজ ধানৱাৰেও বিস্ফোৰক মন্তব্য কৰিছে যে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ বাবে আবেদন জনোৱাই নাই ইফালে প্ৰধান বৰুৱা বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱাই পুনৰ টিকট লাভ কৰিলে লখিমপুৰ সমষ্টিত চৰ্চা চলিছিল যে প্ৰদান বৰুৱাই এইবাৰ টিকট নাপাব পাৰে কিন্তু অৱশেষত প্ৰদান বৰুৱাক টিকট প্ৰদান কৰিলে বিজেপিয়ে আৰু তাৰ পিছত প্ৰদান বৰুৱাৰ কৰ্মী সমৰ্থকসকলৰ মাজত আনন্দ উল্লাস পৰিলক্ষিত হৈছেনে ঘনে বিৰোধী সলনি হোৱা পৰিলক্ষিত হৈছে আমি দৃশ্য দেখুৱাইছোঁ প্ৰদান বৰুৱাৰ নাম ঘোষণা কৰাৰ পিছত লখিমপুৰত বিজেপিৰ নেতাকৰ্মীসকলে দীপাৱলী উদযাপন কৰিছে আবতৰীয়া দীপাৱলী উদযাপন কৰিছে ফকা আতচ বাজি ফুটাই আদৰণি জনাইছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ এই সিদ্ধান্তক এয়া গেৰুৱা শিবিৰত আনন্দৰ জোৱাৰ উঠা পৰিলক্ষিত হৈছে প্ৰধান বৰুৱাক পুনৰবাৰ টিকট প্ৰদান কৰাত বিজেপিৰ নেতাকৰ্মীসকলৰ মাজত এয়া আনন্দ উৎসাহ পৰিলক্ষিত হৈছে নিশাৰ ভাগত নিশাৰ ভাগত ফটকা আটচবাজি ফুটাই আনন্দ উল্লাস কৰিছে বিজেপিৰ নেতাকৰ্মীসকলে এইখিনি মুহূৰ্তত ৰাইজৰ কেনেকুৱা প্ৰতিক্ৰিয়া সেই বিষয়ে আমি জানিম লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ ৰাহনৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত সঞ্জীৱ পুনৰবাৰ টিকট লাভ কৰিলে প্ৰধান বৰুৱাই কেনেকুৱা প্ৰতিক্ৰিয়া এই মুহূৰ্তত লখিমপুৰৰ জনসাধাৰণৰ মাজত বিজেপিৰ শিবিৰৰ আনন্দ উল্লাস আমি দেখিলোঁ বাকী লখিমপুৰৰ জনতাই কি কয় অঁ চাওক জয়ন্ত আমি প্ৰথমে ক'ব লাগিব যে প্ৰদান বৰুৱা লখিমপুৰ লোকসভা সমষ্টিৰ কাৰণে এজন শক্তিশালী প্ৰাৰ্থী যিহেতু যোৱাবাৰ যেনে যি বিপুল ভোটত প্ৰায় চাৰি লাখকৈ চাৰি লাখতকৈ অধিক ভোটত জয়লাভ কৰিছিলে প্ৰধান বৰুৱাই আৰু ঠিক কাম কৰিবলৈ সুযোগ পালে বাই ইলেকশ্যনত যদিও বা ব্যৱধান কম আছিলে তথাপিতো কিন্তু যি মূল মূল নিৰ্বাচন সেই মূল নিৰ্বাচনত তেখেতে যথেষ্ট ভোটত চাৰি লাখতকৈ অধিক ভোটত জয়লাভ কৰিছিলে প্ৰধান বৰুৱাই আৰু এইবাৰো দলীয় প্ৰাৰ্থিত্ব লাভ কৰিছে বিজেপিৰ প্ৰাৰ্থী সবল প্ৰাৰ্থী বুলি ক'ব লাগিব আৰু সঘনাই চৰ্চালৈ আহিছে লুৰিণজ্যোতি গগৈ নাম লুৰিণজ্যোতি গগৈ যদি এতিয়াও নিশ্চিত হোৱা নাই তথাপিতো উচ্চাৰণ হৈ আছে যে হয়তো প্ৰধান বৰুৱাৰ প্ৰতিদ্বন্দ্বী লুৰিণজ্যোতি গগৈ হ'বলৈ আহি আছে আৰু কিন্তু লুৰিণজ্যোতিৰ বৰ্তমান কেনেকুৱা ধৰণৰ হ'ব পলিটিকেল বা ৰাজনৈতিক যি কেইখন প্ৰেক্ষাপট লুৰিণজ্যোতিয়ে কেনেধৰণে প্ৰভাৱ পেলাব পাৰিব সেয়া পিছৰ কথা কিন্তু এটা কথা আজিৰ দিনটোত সঁচা যে প্ৰধান বৰুৱাই যোৱা নিৰ্বাচনত যেনেদৰে চাৰি লাখতকৈ অধিক গোটত জয়লাভ কৰিছিলে ঠিক এইবাৰো যে তেনেকুৱা নহ'ব এই কথাটো আমি এই মুহূৰ্তত কৈ দিব নোৱাৰোঁ কাৰণ শাসনত যি বিজেপি চৰকাৰ আছে বিজেপি চৰকাৰ যথেষ্টখিনি কৰাৰ সুযোগ পালে মোৰ লগত লখিমপুৰৰ বিধায়ক মানৱ ডেকা আছে মানৱ ডেকাৰীত ঘোষণা লখিমপুৰ আৰু লুৰিণজ্যোতি গগৈ কালি এটা অলপ হাস্য়কৰ কথা হৈছে যে মই আমাৰ জিলা সভাপতি প্ৰণীধৰ বৰুৱা ডাঙৰীয়াই কৈছে যে জগদীশ ভূঞা ডাঙৰীয়াই তেখেতক ফোন কৰিছে আৰু সহায় বিচাৰিছে এইটো গোটেই হাস্যকৰ কথা যে ইমান লম্ফ জম্ফ কথা লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই ভূপেন বৰদ ডাঙৰীয়াই টিভিত কয় যে তেওঁলোকৰ এলায়েঞ্চ ইমান শক্তিশালী আৰু আজি লুৰিণজ্যোতি ডাঙৰীয়াই ইয়াত ইলেকশ্যন খেলিবলৈ বিচাৰি বিজেপিৰ জিলা সভাপতি বা সহায় বিচাৰিবলৈ গৈছে তাতকৈ হাস্য কৰাৰ নিলজ্ঞকৰ কথা মই ভাবোঁ ৰাজনীতিত নাথাকে দ্বিতীয়তে লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ উঠি অহা এজন যুৱক ভাতৃৰ প্ৰতি তেওঁৰো উজ্জ্বল ভৱিষ্যত আমি কামনা কৰোঁ কিন্তু তেওঁ এই যে লখিমপুৰৰ যদি পাক চক্ৰত পৰে তেওঁ চিকিউৰিটি ফৰফিট হ'ব আমানতৰ ধন বাজেয়াপ্ত হোৱা বুলি যিটো অসমীয়াত কয় ইয়াতে কোনো স্ক'প নাই কাৰণ প্ৰধান বৰুৱা এজন যথেষ্ট সংবেদনশীল চেঞ্চিটিভ ৰাজনীতিবিদ পাব্লিকক আপুনি নিজেই জানে সাংবাদিক হিচাপে যে পাব্লিকৰ লগত তেওঁ কেনেকে জড়িত যোৱাবাৰ যিমান ভোট পাইছে এইবাৰ তাতকৈ বেছি ভোট পায় তেওঁ ইলেকশ্যন জিকিব আৰু লুৰিণজ্যোতি গগৈ যদি সঁচাকেই তেওঁ ৰাজনৈতিক ভৱিষ্যত ভালকৈ বিচাৰিছে এতিয়া মই তেওঁক অনুৰোধ জনাম যে তেওঁ ধুবুৰীত ইলেকশ্যন খেলক ধুবুৰীত এনেও এতিয়া কংগ্ৰেছৰ হেৰি হৈছে আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়া বা কংগ্ৰেছে যিসকল সন্মানীয় মিয়াৰ ওপৰত ভিত্তি কৰি ৰাজনীতি কৰি আছে বিপুল ভোট পোৱাৰ সম্ভাৱনা আছে ধুবুৰীত গতিকে লুৰিণজ্যোতি ডাঙৰীয়া ধুবুৰীত চুইজ কৰিলে ভাল হ'ব কাৰণ ইতিমধ্যে তেওঁ ধুবুৰীত পদযাত্ৰা চদয যাত্ৰাও আৰম্ভণিতে কৰিছে গতিকে সেইটোৱে মোৰ এটা তেওঁৰ প্ৰতি এজন অসমীয়া যুৱক হিচাপে ৰাজনৈতিক ভৱিষ্যত যদি সুৰক্ষিত কৰা চিন্তা কৰিছে ধুবুৰীত ইলেকশ্যন খেলা ভাল লখিমপুৰত তেওঁ যদি ইলেকশ্যন খেলে তেতিয়া মোৰ ব্যক্তিগতভাৱে খুব সুবিধা হ'ব ৰুণজ্যোতি গগৈ লখিমপুৰত ইলেকশ্যন খেলিলে ব্যক্তিগতভাৱে এইকাৰণে সুবিধা হ'ব যে মই অকল ইলেকশ্যন হয় সেইকেইদিন নিজৰ ঘৰুৱা কাম বা অন্য অন্য কামবিলাকো কৰিব পাৰিম কাৰণ বিশেষ কেম্পেইন কৰিবলগীয়া নাথাকিব কাৰণ সেই দলৰ সেই ক্লাবটোৰ ইয়াত কোনো সংগঠন নাই তাৰ উপৰিও কংগ্ৰেছ যিহেতু এটা আপোনাৰ নেশ্যনেল পাৰ্টি গতিকে কংগ্ৰেছৰ মিনিমাম এটা বুথ লেভেললৈকে সংগঠন থাকে আৰু সেই সংগঠনটো আমাৰ ওচৰত যিমান খবৰ আছে যে লুৰিণজ্যোতি গগৈৰ দৰে ব্যক্তি যদি ইয়াত কেণ্ডিডেট হয় তেতিয়া সেই মানুহবিলাকেও আমাকহে সহায় কৰিব গতিকে ইয়াতে কোনো স্ক'প নাই বা ইয়াতে তেওঁ ৰাজনৈতিক ভৱিষ্যতৰ কোনো সম্ভাৱনা নাই গতিকে যদি তেওঁ সম্ভাৱনা জাতীয়তাবাদী শিবিৰৰ এজন শক্তিশালী প্ৰাৰ্থী বুলি চৰ্চা হৈ আছে লুৰিণজ্যোতি গগৈ জাতীয়তাবাদী শিবিৰ কেতিয়া হ'ল তেওঁ যেতিয়া দলটো খুলিছিলে জাতীয়তাবাদী আছিলে যেতিয়া কংগ্ৰেছৰ বুকুত উঠি ল'লে যেতিয়া কংগ্ৰেছ আঠশজন শ্বহীদ কৰা কংগ্ৰেছৰ পদলেহন কৰিবলৈ আৰম্ভ কৰিলে তাৰপিছত তেওঁৰ কোনো জাতীয়তাবাদী কেৰেক্টাৰ নাই তেওঁ একেবাৰে অসম বিৰোধী চক্ৰ কংগ্ৰেছৰ লগত জড়িত হৈছে গতিকে তেওঁৰ জাতীয়তাবাদীৰ কোনো নামটো জাতীয় পৰিষদ কিন্তু গুণ কোনো জাতীয় পৰিষদৰ নাই আঠশ জন শ্বহীদ কৰা অসম আন্দোলনৰ সময়ত জাতীয়তাবাদী আন্দোলনক মহিমূৰ কৰা কংগ্ৰেছ দলৰ বুকুছা তথা লুৰিণজ্যোতি গগৈ বা জগদীশ ভূঞা ডাঙৰীয়া আজিৰ দিনত তেওঁলোকে জাতীয়তাবোধ দল বুলি ক'লে হাস্যকৰ বাহিৰে একো নহয় এটা ফোনৰ কথা যিহেতু ফোন কলটো চৰ্চা হৈ আছে যে জগদীশ ভূঞে এটা ফোন কৰিছিলে লখিমপুৰ জিলাৰ সভাপতি বিজেপিৰ ফণি বৰুৱালৈ আহ সেই কলটোৰ বিষয়ে নেকি কেনেকুৱা ফণীধৰ বৰুৱাই ফোনতো জগদীশ ভূঞে সাতটা কিমানত ফোন কৰিছে মোৰ কিয় কৰিছে বুলি কৈছে আৰু আপোনালোক ফণীধৰ বৰুৱা এটা দীঘলীয়া তেওঁৰ পৰিক্ৰমা আছিলে অসম আন্দোলনৰ নেতা আছিলে জাতীয়তাবাদী শিবিৰৰ এজন ডাঙৰ নেতা আছিলে লখিমপুৰত অসম গণ পৰিষদৰ ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক বিধায়ক মানৱ ডেকাৰ সৈতে সঞ্জীৱ লাহন মানৱ ডেকাই লুৰিণজ্যোতি গগৈ লখিমপুৰত কোনোধৰণৰ সম্ভাৱনা নাই বুলি দাবী কৰিছে গতিকে যথেষ্ট আকৰ্ষণীয় হ'ব এই যুঁজ এতিয়া লুৰিণজ্যোতি গগৈ কৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব ডিব্ৰুগড় নে লখিমপুৰ সেয়া স্পষ্ট হ'ব কাৰণ কংগ্ৰেছেও ইতিমধ্যেই নিজৰ প্ৰথমখন তালিকাই চূড়ান্ত কৰিব পৰা নাই ৰাহুল গান্ধীৰ অপেক্ষাত হাবাথুৰি খাবলগীয়া হৈছে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাই আজি কামৰূপ মহানগৰ আৰু কামৰূপ জিলাত মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰা কামৰূপ মহানগৰ আৰু কামৰূপ জিলা এই দুয়োখন জিলা মিলাই এহেজাৰ দুশ আঠ কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে আজি সন্ধিয়া মুখ্যমন্ত্ৰী ডঃ শৰ্মাই মুকলি কৰিব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এটা অংশ ভূটনাথৰ পৰা মাছখোৱালৈ মুকলি হ'ব এলিভেটেড কৰিডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিয়লি তিনি বজাত আজাৰাত এশখন বিচনাযুক্ত জিলা চিকিৎসালয়ৰ শিলান্যাস কৰিব এশ ষোল্ল কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব আধুনিক স্বাস্থ্যসেৱাৰ সুবিধা থকা চিকিৎসালয়খন একেটা অনুষ্ঠানতে আজাৰাৰ ভি আই পি জংশ্যনৰ পৰা ধাৰাপুৰ জংশ্যনলৈ চাৰিলেনযুক্ত পথৰো মুখ্যমন্ত্ৰীয়ে ভূমি পূজন কৰিব ন কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখন তিনিশ আঠাৱন্ন কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ব একেটা দিনতে গৌৰীপুৰৰ টি জংশ্যনত ট্ৰাম্পেথ ইণ্টাৰচেঞ্জৰ ইণ্টাৰচেঞ্জৰ ভূমিপূজন কৰা হ'ব চাৰিশ আঠ কোটি টকা ব্যয়ৰে ট্ৰাম্পেট ইণ্টাৰচেঞ্জ নিৰ্মাণ কৰা হ'ব আজি কি কি প্ৰকল্পৰ উদ্বোধন কৰিব আৰু আধাৰশিলা কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই সেয়া আমি আপোনালোকক জনাইছোঁ এইখিনি মুহূৰ্তত সৰ্বমুঠ এহেজাৰ দুশ আঠ কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব কামৰূপ আৰু কামৰূপ মেট্ট আজি সন্ধিয়া মুখ্যমন্ত্ৰী ডঃ শৰ্মাই মুকলি কৰিব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এটা অংশ এক দশমিক দুই কিলোমিটাৰ দৈৰ্ঘ্যৰ এই দলংখন ভুটনাথৰ পৰা মাছ খোৱালৈ মুকলি কৰা হ'ব এলিভেটেড কৰিডৰ হিচাপে মুখ্যমন্ত্ৰীগৰাকীয়ে বিয়লি তিনি বজাত আজাৰাত এশখন বিচনাযুক্ত জিলা চিকিৎসালয়ৰ শিলান্যাস কৰিব এশ ষোল্ল কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব আধুনিক স্বাস্থ্যসেৱাৰ সুবিধা থকা এই চিকিৎসালয়খন একেটা অনুষ্ঠানতে আজাৰাৰ ভি আই পি জংশ্যনৰ পৰা ধাৰাপুৰ জংশ্যনলৈ চাৰিলেনযুক্ত পথৰো মুখ্যমন্ত্ৰীয়ে ভূমিপূজন কৰিব ন কিলোমিটাৰ দৈৰ্ঘ দলংখন তিনিশ আঠাৱন্ন কোটি টকাৰ কৰা হৈছে একেটা দিনতে গৌৰিপুৰৰ টি জংশ্যনত ট্ৰাম্প পেট ইণ্টাৰচেঞ্জৰ ভূমিপূজন কৰা হ'ব চাৰিশ আঠ কোটি টকা ব্যয় সাপেক্ষে ট্ৰাম্প পেট ইণ্টাৰচেঞ্জ নিৰ্মাণ কৰা হ'ব এ আই ডি এফৰ জেনেৰেল কাউঞ্চিলৰ বৈঠক গুৱাহাটীৰ হাতীগাঁৱৰ মনিষা বিবাহ ভৱনত অনুষ্ঠিত হৈছে এই বৈঠক বৈঠকতে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ চূড়ান্ত সিদ্ধান্ত ল'ব এ আই ডি এফে নিউজ এইটিনে পোৱা খবৰ অনুসৰি ধুবুৰীত বদৰুদ্দিন আজমল নগাঁৱত আমিনুল ইছলাম আৰু কৰিমগঞ্জত চিৰাজুদ্দিন আজমলে প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনা আছে আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ এ আই ডি এফেও আজিয়ে প্ৰাৰ্থী চূড়ান্ত কৰাৰ সম্ভাৱনা আছে গুৱাহাটীৰ হাতীগাঁৱৰ মনিষা বিবাহ ভৱনত অনুষ্ঠিত হৈছে এখন গুৰুত্বপূৰ্ণ বৈঠক আৰু এই বৈঠকতেই লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ চূড়ান্ত সিদ্ধান্ত ল'ব এ আই ডি এফে নিউজ এইটিনৰ হাতত আহি পৰিছে এ আই ডি এফৰ তিনিজনীয়া প্ৰাৰ্থী তালিকা আৰু সেই অনুসৰি ধুবুৰীত বদৰুদ্দিন আজমল নগাঁৱত আমিনুল ইছলাম আৰু কৰিমগঞ্জত চিৰাজুদ্দিন আজমলে প্ৰাৰ্থিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে পূৰ্বৰে পৰা এ আই ডি এফে সদৰি কৰি আহিছে যে তিনিটা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব বিৰোধী ঐক্যমঞ্চত বা ইণ্ডিয়া এলায়েন্সত অন্তৰ্ভুক্ত হোৱাৰ বাবে বহু চেষ্টা চলাইছিল এ আই ডি এফে কিন্তু এ আই ডি এফক বাহিৰত ৰাখি অসমত ষোল্লটা দল একত্ৰিত হৈছিল যদিও এ আই ডি এফ বঞ্চিত হৈছিল বা এ আই ডি এফ বাহিৰত ৰৈছিল আৰু তেতিয়াই এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলে ঘোষণা কৰিছিল যে তিনিটা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব ধুবুৰী নগাঁও কৰিমগঞ্জ কৰিমগঞ্জত চিৰাজুদ্দিন আজমল ধুবুৰীত বদৰুদ্দিন আজমল আৰু নগাঁৱত আমিনুল ইছলাম সমগ্ৰ দেশজুৰি আঠাইছটাকৈ বিৰোধী দল একত্ৰিত হৈ ইণ্ডিয়া এলায়েন্স গঠন কৰিছিল সেই সময়ছোৱাতো এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলে বহু চেষ্টা চলাইছিল কংগ্ৰেছৰ দুৱাৰে দুৱাৰে গৈ টুকৰ মাৰিও ব্যৰ্থ হৈছিল জিতেন্দ্ৰ সিঙে অসম ভ্ৰমণত কৈ গৈছিল যে এ আই ডি এফৰ সৈতে মিত্ৰতা নহয় এ পি চি চিৰ সভাপতি ভূপেন বৰাই বাৰম্বাৰ কৈ আহিছে যে তেওঁ জীৱিতত থকালৈকে তেওঁ কংগ্ৰেছৰ দায়িত্বত থকালৈকে এ আই ডি এফৰ সৈতে মিত্ৰতা কেতিয়াও সম্ভৱ নহয় মন কৰিবলগীয়া যে দুহেজাৰ একৈছ চনৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ সৈতে মিত্ৰজোঁটৰ বান্ধোনত সাঙুৰ খাইছিল এ আই ডি এফ এ আই ডি এফক কংগ্ৰেছত চামিলকৰণৰ তীৱ বিৰোধিতা কৰা হৈছিল উজনি অসমত কংগ্ৰেছে মুখ ঠেকেচা খাইছিল এ আই ডি এফক মিত্ৰজোঁটত সোমোৱাই লোৱা কেন্দ্ৰ কৰি আৰু যাৰ বাবে দুহেজাৰ চৌবিছ চনৰ সাধাৰণ নিৰ্বাচনত সেই মিত্ৰজোঁট ভংগ কৰা হৈছিল মিত্ৰতাৰ পৰা বাহিৰ কৰি দিয়া হৈছিল এ আই ডি এফক আৰু তেতিয়াই এ আই ডি এফৰ প্ৰধান মৌলানা বদৰুদ্দিন আজমলে ঘোষণা কৰিছিল যে তিনিটা সমষ্টিত এ আই ডি এফে প্ৰতিদ্বন্দ্বিতা কৰিব জ্যেষ্ঠ সাংবাদিক বিপুল বমনৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত বিপুল এ আই ডি এফেও তিনিজনীয়া প্ৰাৰ্থী তালিকা চূড়ান্ত কৰাৰ সম্ভাৱনা আছে মণিষা বিবাহ ভৱনত গুৰুত্বপূৰ্ণ বৈঠকে এ আই ডি এফৰ কি খবৰ লাভ কৰিছে বৈঠক সন্দৰ্ভত হয় বৈঠক আৰম্ভ হ'ব কিছু সময় পিছত এইখন সাধাৰণ পৰিষদৰ বৈঠক এ আই ডি এফৰ তেওঁলোকে সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা এ আই ডি এফ বুলি কৈছে আৰু তেওঁলোকৰ তিনিখন আসনত প্ৰাৰ্থিত্ব চূড়ান্ত কৰিব ধুবুৰী সমষ্টিত তেখেতসকলৰ সাংসদ মৌলানা হজৰত বদৰুদ্দিন আজমল আছেই তেখেত আৰু নগাঁৱৰ কাৰণে আমিনুল ইছলাম ঢিঙৰ বিধায়ক আৰু তাৰোপৰি কৰিমগঞ্জ আসনখনত বাহাৰুল ইছলাম বা চিৰাজুদ্দিন আজমলৰ নাম এই মুহূৰ্তত চৰ্চা আছে কিন্তু এখনো আসনত তেওঁলোকে এই মুহূৰ্তলৈকে প্ৰাৰ্থিত্ব ঘোষণা কৰা নাই আমি বৰ্তমান হাতীগাঁৱৰ যি মনিষা বিবাহ ভৱনত যিখন সভা আৰু কিছু সময়ৰ পিছত আৰম্ভ হ'ব এই সভাখনৰ বৰ্তমান সময়ত আমি কেমেৰা পাৰ্চন অঞ্জনে দেখুৱাব যে মঞ্চত কোন কোন বিধায়কসকল বহিছে আমি এফালৰ পৰা ক'ম যে গৌৰীপুৰৰ বিধায়ক নিজানুৰ ৰহমান তাৰপিছত ধুবুৰীৰ বিধায়ক নজৰুল হওক তাৰপিছতে জনিয়াৰ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলাম তাৰপিছত মানকাছাৰৰ বিধায়ক আমিনুল ইছলাম বহিছে তাৰপিছত বিলাচীপাৰা পশ্চিমৰ বিধায়ক বছৰ হাফিজ বছিৰ আহমেদ কাছিমী ডাঙৰীয়া বহিছে আৰু দলগাঁৱৰ বিধায়ক মুজিবুৰ ৰহমান ডাঙৰীয়া আছে আৰু পিছফালে আছে আলগাপুৰ সমষ্টিৰ বিধায়ক আছে নিজামুদ্দিন চৌধুৰী ডাঙৰীয়া আৰু চামছুল হুদা ডাঙৰীয়া আছে বিলাচীপাৰা পূবৰ বিধায়ক গতিকে বিধায়কসকল বহিছে আমি মঞ্চত দেখুৱালোঁ আৰু যিধৰণে আমি কৈছোঁ যে প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত সভা আৰম্ভ হ'ব মই চমুকৈ আমিনুল ইছলাম ডাঙৰীয়াৰ পৰা এটা মন্তব্য ল'ব বিচাৰিছোঁ দাদা অকণমান জনাওকচোন আচলতে আজি আমাৰ জেনেৰেল কাউঞ্চিলৰ সভা চলি আছে আপোনালোকে গম পাইছে যে সভা হ'ব এই সভাত নিৰ্বাচনী সমিতি গঠন হ'ব অনতিপলমে আমাৰ দলৰ আগতীয়াকৈ সিদ্ধান্ত আছে তিনিটা আমি প্ৰাৰ্থিত্ব আগবঢ়াম তিনি ঠাইত ধুবুৰী নগাঁও আৰু কৰিমগঞ্জ আৰু সেই ইলেকশ্যন কমিটিয়ে সামৰণি সভাপতি হিচাপে নিৰ্দেশ মানুহে আলোচনা কৰি ৰাজনীতিৰ তালিকাটো চূড়ান্ত কৰিব তো আজি নহয় নিশ্চয় পৰৱৰ্তী সময়ত হ'ব আৰু দুই এদিন সময় লাগিব তো সেই সম্পৰ্কে আলোচনা হ'ব আৰু দলটো কেনেকৈ এতিয়া ইলেকশ্যন কেনেকৈ ফেচ কৰিম কেনে কেম্পেইন কেনেকুৱা হ'ব কি কি ইছ্যুৰ ওপৰত আলোচনা হ'ব গোটেইখিনি বস্তু আজি আলোচনা হ'ব আমাৰ জেনেৰেল কাউঞ্চিলত আৰু বাকী যিখিনি ৰিমেইনিং সমষ্টি সমষ্টিবিলাক থাকিব আৰু এঘাৰটা বাৰটা যিখিনি সমষ্টি থাকিব সেই এঘাৰটা সমষ্টিত আমি কেনেকৈ কাক ক'ত সমৰ্থন দিম এইবিলাক সম্পৰ্কে কিছু আলোচনা হ'ব আমি ভাবোঁ এটা এটা সুহাদ্যপূৰ্ণ এটা জেনেৰেল কাউঞ্চিলৰ জড়িত সকলো পাছ কৰে আমি ধুবুৰী গম পাইছোঁৱে নগাঁৱতো গম পাইছোঁ কৰিমগঞ্জখনৰ অকণমান জনাওকচোন কৰিমগঞ্জত এতিয়ালৈকে তমুল প্ৰতিদ্বন্দ্বিতা দুজনৰ মাজত চলি আছে ডক্টৰ কে এম বাহৰুুল ইছলাম চাব আৰু আমাৰ শ্বাহাবুল ইছলাম চৌধুৰী দুজন প্ৰাৰ্থী অত্যন্ত শক্তিশালীভাৱে আগবাঢ়ি আছে এই দুজনৰ মাজত দলে সিদ্ধান্ত ল'ব কোনজনক দিব পৰা যায় নাই শ্ৰীৰাজ্দিন আজমল ডাঙৰ এই নিৰ্বাচন খেলাৰ কাৰণে ইচ্ছুক নহয় তেখেতক যথেষ্টখন কোৱা হৈছিল তেখেতে এই মুহূৰ্তত সংসদীয় নিৰ্বাচনত মানে পাৰ্লামেণ্ট ইলেকশ্যন নেখেলি বুলি জনাইছিল ধন্যবাদ এয়া আছিলে মানসাছাৰ সমষ্টিৰ বিধায়ক লগতে কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক আমিনুল ইছলাম ডাঙৰীয়া আমি মঞ্চত বিধায়কসকলৰ এই মুহূৰ্তত অঞ্জন কেমেৰা পাৰ্চন দেখুৱাই আছে আৰু আমিনুল ইছলাম ডাঙৰীয়াই তেখেতে ক'লে যে শিলাজিত আজমল ডাঙৰীয়াই পাৰ্লামেণ্টেৰী ইলেকশ্যনত ইলেকশ্যন খেলিব বিচৰা নাই আগত তেখেতে বৰপেটা লোকসভাৰ সাংসদ আছিলে আৰু এই মুহূৰ্তত আমি হাতীগাঁৱৰ মনিষা বিবাহ ভৱনত যি সভা আৰম্ভ হ'বলৈ লৈছে জয়ন্ত সেয়া সংযুক্ত গণতান্ত্ৰিক সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা এ আই ডি এফৰ তিনিখন আসনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব বাকী সেইখন আসনত তেওঁলোকে নিশ্চয় ধন্যবাদ বিপুল ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু এনেদৰে এতিয়া গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈ আছে আৰু অতি শীঘ্ৰেই প্ৰাৰ্থী চূড়ান্ত কৰা হ'ব আৰু আজিয়ে হয়তো প্ৰাৰ্থী প্ৰকাশ নকৰে দুই এদিন লাগিব কি কি বিষয়ত তেওঁলোকে প্ৰচাৰ অভিযান চলাব কি কি ইছ্যু ল'ব সকলো বিষয় এই বৈঠকতে আলোচনা কৰা হ'ব বুলি এ আৰ ডি এফৰ নেতৃত্বই জানিবলৈ দিছে প্ৰাক্তন মন্ত্ৰী ৰমণী বৰ্মনৰ দেহাবসান নলবাৰীৰ বাসভৱনত দেহাবসান ৰমণী বৰ্মনৰ আজি পুৱা ছয় বজাত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে গোলাপ বৰবোৰাৰ নেতৃতাধীন জনতা চৰকাৰৰ মন্ত্ৰী আছিল বৰ্মন গৃহমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ দায়িত্বত আছিল ৰমণী বৰ্মন নলবাৰী মহাবিদ্যালয় আৰু ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক আছিল বৰ্মন প্ৰবীণ ৰাজনীতিকৰ মৃত্যুত শোকৰ চাহ পৰিছে ৰাজ্যৰ ৰাজনৈতিক মহলত আজি পুৱা ছয় বজাত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন মন্ত্ৰী বৰ্মনে গোলাপ বৰবৰা নেতৃতাধীন জনতা চৰকাৰৰ মন্ত্ৰী আছিল তেওঁ গৃহমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰো দায়িত্বত আছিল লগতে নলবাৰী মহাবিদ্যালয় আৰু ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক আছিল ৰমণী বৰ্মন ৰাজ্যৰ এঘাৰটা সমষ্টিত প্ৰাৰ্থী তালিকা ঘোষণা কৰি অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে সাজু হৈছে শাসকীয় দল বিজেপি প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পাছতে নিৰ্বাচন তথা প্ৰচাৰৰ বাবে আগবাঢ়িছে এতিয়া বিজেপিৰ প্ৰাৰ্থী বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ বিপৰীতে এতিয়াও তালিকাই প্ৰস্তুত কৰিব পৰা নাই কংগ্ৰেছে ৰাহুল গান্ধী এতিয়াও ব্যস্ত ভাৰতজোৰ ন্যায় যাত্ৰাত মল্লিকাৰ্জুন খাৰ্গেই কংগ্ৰেছ সভাপতিৰ দায়িত্ব পালন কৰিলে এতিয়াও কংগ্ৰেছৰ প্ৰতিটো সিদ্ধান্ত যেন ৰাহুল গান্ধীৰ ওপৰতে নিৰ্ভৰশীল ৰাজ্যিক বিজেপিৰ তৎপৰতাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছে প্ৰাৰ্থী তালিকালৈ বাট চাবলগীয়া হৈছে ৰাহুল গান্ধীৰ অনুমোদনলৈ ভাৰত জোৰত ব্যস্ত ৰাহুল গান্ধীক ৰাজ্যিক নেতৃত্বই সাক্ষাৎ পোৱাই কঠিন হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে দিল্লীত বাহৰ পাতিছেগৈ অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ৰাহুল গান্ধীৰে সাক্ষাতৰ বাবে ৰাজস্থান পাইছেগৈ লক্ষণীয়ভাৱে ৰাহুল গান্ধীয়ে দুই মাৰ্চত ৰাজস্থানৰ পৰা পুনৰ ভাৰত জোৰৰ ন্যায় যাত্ৰা আৰম্ভ কৰিছে ৰাজস্থানৰ পৰা মধ্যপ্ৰদেশৰ মাজেৰে ৰাহুল গান্ধীয়ে সাতশ কিলোমিটাৰ যাত্ৰা কৰাৰ কথা প্ৰাক মুহূৰ্তত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক সময়ৰ অপচয় বুলি সমালোচনা কৰিছে বিজেপিৰ নেতাই বিজেপিৰ নেতৃত্ব তথা নিৰ্বাচনী সমিতিয়ে দিল্লীত ৰাজ্যিক নেতৃত্বৰ এইখনৰ পিছত সিখন বৈঠক পাতি প্ৰাৰ্থী সন্দৰ্ভত সমীক্ষা চলাই প্ৰাৰ্থী নিৰ্দিষ্ট কৰিছে সমীক্ষা অনুসৰিয়েই টিকট পোৱা নাই বৰ্তমানৰ বহু সাংসদেও বিজেপিৰ এনে তৎপৰতাৰ বিপৰীতে কংগ্ৰেছে সময়ত প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰাটোৱে অধিক বিপৰ্যয় ঘটাব নেকি বিৰোধী দলটোক দুপৰৰ সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল